ओम शांति ओम शांति। आजि मुरली तारीख 18 अगस्त 2023। बाबा कैसे मर्मर सन्तान सकल सुगंधित फूल हुआ श्रीकृष्ण एक नम्बर सुगंधित फूल सेकारणे सकोरे अति मर्मर सकोए नयनत राखे। प्रश्न सीस बाबा लौकिकत मर्मर सम्बन्ध कुंटु आरु आटाइतक मर्मर का कहवा हम उत्तर कैसे बाबा लौकिकतो पिताके मर्मर क्या है तुम लोग सन्तान क्या আমার পিতা অতিকৈ মৰমীয়াল আৰু মধুৰ। আমি তেওঁৰ মৰমৰ সন্তান। অতিকৈ মধুৰ বুলি শিক্ষকক কোৱা হ'ব, কিয়নো শিক্ষকে পাঠ পঢ়ায়। জ্ঞান হৈছে উপাৰ্জনৰ উৎস। তোমালোকেও প্ৰথমে জ্ঞান পোৱা, গৃহস্থালী থাকি সেই জ্ঞান ধাৰণ কৰিব লাগে। সন্তানসকলে গীতি শুনিলে যেতিয়া কোনোবা মৰে বা অন্য মা পিতাৰ ওচৰত গৈ জন্ম লয়, পিতাক অভিনন্দন জনোৱা হয়। এতিয়া তোমালোক সন্তানসকলে জানা যে আমি আত্মাসকল অবিনাশী। সেয়া শৰীৰৰ কথা, এটা শৰীৰ এৰি অন্য এটা লয়, অৰ্থাৎ এজন পিতাক এৰি অন্য এজন পিতাকৰ ওচৰলৈ যায়। তোমালোকে 84 গৰাকী সাকাৰী পিতা পাইছা, বাস্তৱত নিৰাকাৰ পিতাৰ সন্তান হোৱা। তোমালোক আত্মাসকল থকাও নিৰ্বাণ ধাম শান্তি ধামত, য'ত পিতাৰ সৈতে সকলোৱে নিবাস কৰে, সেইখনক আত্মাসকলৰ লোক বুলি কোৱা হ'ব। তোমালোক আত্মাসকলো তাতে থাকা, বাবাও তাতে থাকে। ইয়াত লৌকিক পিতাৰ সন্তান হোৱাৰ পাছত তেওঁক বাবাক পাহৰি যোৱা, সত্যযুগতো পিতা কোনেও স্মৰণ নকৰে, বুদ্ধি তললৈ আহি যায়, বৃত্তি ওপৰলৈ যায়। এতিয়া তোমালোক সেইজন পিতাৰ হৈছা। তোমালোকে জানা আমি পবিত্ৰ আছিলোঁ, ৰাজত্ব কৰিলোঁ, যেতিয়া 84 জন্ম পূৰা হ'ল দুখী হৈ গ'লোঁ, সেয়েহে পিতাক স্মৰণ কৰোঁ। এই বস্ত্ৰ মানে শৰীৰ পিন্ধোতে পিন্ধোতে এতিয়া তমগুণী হৈ গ'লোঁ। প্ৰথমে আত্মা আৰু শৰীৰ দুয়োটাই শত প্ৰধান আছিল, আকৌ আত্মা শত ৰজ তম অৱস্থাত আহে। প্ৰথমে সোণালী আছিল, পাছত ৰূপালী তাম্ৰ লৌহ অৱস্থাত আহিল। ইয়াক অলংকাৰ বুলিও কোৱা হয়, সোণত খাদ মিলোৱা মিহলোৱা হয় নহয়। বাবাই বুজায় এতিয়া তোমালোক আত্মাসকল পতীত হৈ গৈছা, সোণ কলা পৰি গৈছে, তোমালোক কলা অপবিত্ৰ হৈ গৈছা। আগতে তোমালোক আত্মাসকল পবিত্ৰ আছিলা, শৰীৰো পবিত্ৰ আছিল, এতিয়া আকৌ পবিত্ৰ শৰীৰ কেনেকৈ ল'বা? স্নান কৰিলে পাবা জানো? স্নান করিলেতো এখানে বাবা বাবা বলে কই থাকে। এতিয়া তোমালোকে জানা আমি আত্মা অভিমানী হই পিতার হইছো। পিতাই কয় মই প্রথমতে তোমালোকক স্বর্গলৈ পঠিয়াইছিল, ভূমিকা পালন করি করি আহি এতিয়া অন্তিমত উপস্থিত হইছা। ভিতরি সদায় বাবা বাবা বলে কই থাকা। তোমালোকে জানা বাবার আগমন হয়েছে, তেওকে সকলোৱে স্মরণ করে যে হে পতিত পাবন বাবা, আহা আহি আমাক পতিত সকলক পাবন করে তোলা। সকলোৱে নিজৰ নিজৰ ভাষাত আহ্বান জনায়। যেতিয়া সৃষ্টি পুৰণি হয় তেতিয়া আহ্বান জনায়, তেন্তে নিশ্চয় সংগমতে আহিব, এইটোও তোমালোকে জানা। শাস্ত্ৰবিলাকতো আবুল তাবুল বহুত লিখি দিছে। তোমালোক সন্তানসকলৰ দৃঢ় নিশ্চয়তা আছে যে আমাৰ পিতা অতিকৈ মৰমৰ, অতিকৈ মৰমীয়াল। বাবায়ো কয় মৰমৰ সন্তানসকল মৰমৰ তাতোকৈ মৰমৰ, আটাইতকৈ মৰম। লৌকিক সম্বন্ধটো পিতায়েই মৰমৰ হয়, আকৌ আটাইতকৈ মৰমৰ বুলি কোৱা হ'ব শিক্ষকক। শিক্ষক ভাল হয়, আকৌ পঢ়াই কোৱাও হয় জ্ঞান হৈছে উপাৰ্জনৰ উৎস, গতিকে এই জ্ঞানো উপাৰ্জনৰ উৎস। যুগক স্মৃতি আৰু জ্ঞানক নলেজ বুলি কোৱা হয়। তোমালোক সন্তানসকলে জানা যে তোমালোকক স্বৰ্গৰ মালিক কৰি তুলিছিলোঁ, সেইবাবেতো শিৱ জয়ন্তী পালন কৰে। কিন্তু শিৱ বাবা কেনেকৈ আহিল এইটো কোনেও নাজানে। চিত্ৰবোৰত ত্ৰিমূৰ্তি আছে, শিৱ আছে ওপৰত, ব্ৰহ্মাৰ দ্বাৰা স্থাপনা, স্থাপনা কোনে কৰে? কৰণ কৰণ ভাৰ হৈছে শিৱ বাবা, ব্ৰহ্মা বিষ্ণু শংকৰৰ ওপৰত হৈছে শিৱ, তেওঁলোক হৈ গ'ল ৰচনা, তেওঁলোকৰ ৰচয়িতা হৈছে শিৱ, তেওঁ হৈছে নিৰাকাৰ, সেইখন হৈছে সাকাৰী সৃষ্টি, এয়া হৈছে সৃষ্টি চক্ৰ যি পুনৰাবৃত্তি হৈ থাকে। সূক্ষ্ম বৰ্তনক সৃষ্টিৰ চক্ৰ বুলি কোৱা নহয়, এই মনুষ্য সৃষ্টিয়েহে চক্ৰ লগায়, বাকী সূক্ষ্ম বৰ্তন বা মূল বৰ্তনত চক্ৰৰ কথা নাই। এতিয়া হৈছে কলিযুগ নৰক, সত্যযুগ হৈছে স্বৰ্গ। এতিয়া নৰকবাসীক স্বৰ্গবাসী কোনে কৰি তুলিব? বাম বিকাৰী মাৰ্গত গ'লে পতীত হৈ যায়, দিনে প্ৰতিদিনে সুখৰ পৰা দুখলৈ আহি থাকে, সৃষ্টি তম প্ৰধান হৈ যায়। তেতিয়া কয় এয়া একেবাৰে তমগুণী বুদ্ধি, এয়া বহুত শতপ্ৰধান বুদ্ধি, যেন দেৱতাৰ সমান।
বাস্তৱত পূজা দেৱতাসকলৰহে হ'ব লাগে। কিন্তু দেৱতাটো এই সময়ত কোনো নাই, যি কিয়নো দৈৱী গুণ তেওঁলোকৰ মাজত নাই। খ্ৰীষ্টানসকলে যীশুখ্ৰীষ্টক জানে, তেওঁক পূজা কৰে। ভাৰতবাসীয়ে নিজক দেৱী দেৱতা বুলি ক'ব নোৱাৰে। নামটো বহুতৰে আছে, অমুক দেৱী অমুক দেৱতা, কিন্তু সেই গুণবোৰতো নাই। গীতো গায়, মই নিৰ্গুণীৰ কোনো গুণ নাই। আত্মাই কাৰ সন্মুখত এনেকৈ কয়? পিতাৰ সন্মুখত কোৱা উচিত নহয় জানো? পিতাক পাহৰি ভাতৃসকলৰ পিছত পৰিছেগৈ। ব্ৰহ্মা বিষ্ণু শংকৰো ভাতৃয়েই নহয় জানো? তেওঁলোকৰ পৰা একো পোৱা নাযায়। ভাতৃসকলক পূজা কৰি থাকে, অৱনমিত হৈ থাকে। এতিয়া তোমালোকেতো পিতাৰ পৰা, তেন্তে নাম ৰূপৰ পৰা উপৰাম বুলি কেনেকৈ কোৱা? এইটো বুজি পোৱা বিধিৰ বিধান অনুসৰি সকলো তম প্ৰধান হ'বই লাগে। আকৌ যেতিয়া পিতা আহিব তেতিয়া সকলোকে শতপ্ৰধান কৰি তুলিব। আত্মা পবিত্ৰ নিশ্চয় হ'ব লাগে। সকলো আত্মা পিতাৰ সৈতে নিবাস কৰোঁতা হয়। নতুন সৃষ্টিয়ে পুৰণি হ'ব লাগে। তোমালোকে জানা এতিয়া আমি বাবাৰ হৈছোঁ। বাবা আহিছে ব্ৰহ্মাৰ দ্বাৰা স্থাপনা কৰাই। পিতাই কয়, মই ব্ৰহ্মাৰ শৰীৰৰ আধাৰ লওঁ, ভাগ্যশালী ৰথত আৰোহী হওঁ। ৰথত নিশ্চয় আত্মাটো থাকিব নহয়। কোৱা হয় ভাগীৰথে গংগা আনিলে। এতিয়া গংগা জটাৰ পৰা কেনেকৈ ওলাব? এয়াতো পাহাৰৰ পৰা মিঠা পানী নামি আহে, সাগৰৰ পৰা ডাৱৰেৰে ভৰপূৰ হৈ আকৌ বৃষ্টিপাত কৰে। আজিকালি বিজ্ঞানীয়ে শক্তিৰে পানী মিঠা কৰি দিয়ে। প্ৰাকৃতিক ডাৱৰে কিমান বৃষ্টিপাত কৰে, কিমান পানী আহি যায়, বানপানী হৈ যায়, ক'ৰ পৰা ইমান পানী আহে? বাকী ইন্দ্ৰ আদি একো নাই, এয়াতো ডাৱৰ পৰি ভৰপূৰ হৈ পুনৰ বৃষ্টিপাত কৰে। বাস্তৱত এয়া হ'ল জ্ঞানৰ বৃষ্টিপাত। এয়া জ্ঞান নহয় জানো? ইয়াৰ দ্বাৰা কি হয়? অতীতৰ পৰা পাৱন হয়। গংগা যমুনা নদী সত্যযুগতো থাকিব নহয়। এনেকৈ কয় যে তাত শ্ৰীকৃষ্ণই খেলা ধেমালি আদি কৰিছিল। বাস্তৱত এনেকুৱা কোনো কথা নাথাকে। তাতো শ্ৰীকৃষ্ণৰ বৰ যতনেৰে প্ৰতিপালন হয়। বহুত ভাল ফুল নহয় জানো? ফুল কিমান প্ৰিয় হয়। ফুলৰ পৰাই সুবাস লয়, কাঁইটৰ পৰা কেতিয়াবা সুবাস লয় জানো? এইখন হয়ে কাঁইটৰ জংঘল। নিৰাকাৰ পিতাই কয়, মই আহি ফুলৰ বাগিচা তৈয়াৰ কৰোঁ, সেইবাবে বাবুলনাথ নামো ৰাখে। বাবুলে কাঁইটক ফুল কৰি তোলে, সেইবাবে মহিমা গোৱা হয়, কাঁইটক ফুল কৰি তোলো তাৰ নাথ। গতিকে বাবাৰ প্ৰতি কিমান মৰম থাকিব লাগে। লৌকিক পিতা থকা সত্ত্বেও আত্মাই পাৰলৌকিক পিতাক স্মৰণ কৰে, কিয়নো দুখী হয়। এয়াও খেল, তোমালোকে আধাকল্পৰ পৰা স্মৰণ কৰি আহিছা। তেওঁ আহে সেইবাবেতো শিৱ জয়ন্তী উদযাপন কৰা। এতিয়া আমি বেহদৰ পিতাৰ সন্তান হৈছোঁ। আমাৰ সম্বন্ধ তেওঁৰ লগতো আছে, লৌকিকৰ লগতো আছে। বেহদৰ পিতাই কয়, মোক স্মৰণ কৰিলে তোমালোক পাৱন হৈ যাবা। আত্মাই জানে এয়া লৌকিক পিতা, সেয়া পাৰলৌকিক পিতা। আত্মাই পাৰলৌকিক পিতাকহে মাতে। আত্মাই কয়, হে ভগৱান, হে ঈশ্বৰ পিতা। যিহেতু পিতা ঘৰতে বহি আছে, তেন্তে আকৌ হে ঈশ্বৰ পিতা বুলি কিয় মাতে? আত্মাই সেই অবিনাশী পিতাক স্মৰণ কৰে। তেওঁ কেতিয়া আহি নতুন সৃষ্টি ৰচনা কৰে, এয়াও তোমালোকেহে এতিয়াহে বুজিব পোৱা। নিশ্চয় কোৱা হ'ব কলিযুগৰ অন্তত আৰু সত্যযুগৰ আদিত সংগমতে আহিব। কলিযুগৰ আয়ু আকৌ লাখ লাখ বছৰ বুলি কৈ দিয়ে। মনুষ্যই ভগৱানক পাবলৈ কিমান হাবাথুৰি খায়। সকলোতকৈ বেছি ভক্তি কোনে কৰে? তেওঁলোকেই প্ৰথমে পাব লাগে। পিতাই বুজাইছে, প্ৰথমে ভক্তি তোমালোকে আৰম্ভ কৰা। তোমালোকেই প্ৰথমে জ্ঞান পোৱা উচিত। তোমালোক আগতে আসুৰি গুণধাৰী আছিলা, এতিয়া তোমালোক দৈৱী গুণৱান দেৱতা হৈছা। ইমান উচ্চ বৰ্ণ, উচ্চ স্বৰ্গৰ তোমালোক মালিক হোৱা, তাৰ প্ৰতিটো বস্তুৰা মুকুতাৰ মহল তৈয়াৰ হ'ব। যেতিয়ালৈকে ব্ৰাহ্মণ নোহোৱা তেতিয়ালৈকে শিৱ বাবাৰ পৰা উত্তৰাধিকাৰ পাব নোৱাৰে, শুদ্ৰই উত্তৰাধিকাৰ ল'ব নোৱাৰে। এয়া যজ্ঞ নহয় জানো? ইয়াত ব্ৰাহ্মণ নিশ্চয় লাগে। যজ্ঞ সদায় ব্ৰাহ্মণেৰে হয়, শিৱক ৰুদ্ৰ বুলিও কোৱা হয়। গতিকে এয়া হ'ল ৰুদ্ৰ জ্ঞান যজ্ঞ। ৰুদ্ৰ শিৱ বাবাই এই জ্ঞান যজ্ঞ ৰচিছে। ভক্তি পূৰা হ'লে যজ্ঞ ৰচনা হয়। মনুষ্যই ভক্তি মাৰ্গত যজ্ঞ ৰচে। সত্যযুগত দেৱতাসকলে কেতিয়াও যজ্ঞ আদি ৰচনা নকৰে, কিন্তু এয়া হৈছে ৰাজস্ব অশ্বমেধ অবিনাশী ৰুদ্ৰ জ্ঞান যজ্ঞ। এইটো নামেৰে শাস্ত্ৰটো গায়ন আছে। ভক্তি আৰু জ্ঞান আধা আধা। ভক্তি হৈছে ৰাতি, জ্ঞান হৈছে দিন। এয়া বাবাই বুজায়। সদায় বাবা বাবা বুলি কৈ থাকা। বাবা আমাক বিশ্বৰ মালিক কৰি তোলোতা হয়, অতিকৈ মৰমৰ বাবা। তেওঁতকৈ বেছি মৰমৰ জগতত কোনো হ'ব নোৱাৰে। আধাগল্প পিতাক স্মৰণ কৰিছা, এতিয়া জানা আমি সেইজন পিতাৰ হৈছোঁ। পিতাই কয়, গৃহস্থালীত থাকি পিতাক স্মৰণ কৰা। সকলোৱেতো ইয়াত থাকিব নোৱাৰে, অৱশ্যে হয়। সেইজন ক'ত, কোনজন বাবা, তেওঁৰ নাম কি, শিৱ বাবাৰ ওচৰত ক'ত থাকিবা? পৰম ধামত, তাত সকলো আত্মা থাকিব পাৰে। ইয়াতো থাকিব নোৱাৰা, ইয়াতো অলপ সংখ্যকহে থাকিব। ইয়াতো তোমালোক সন্তানসকলে জ্ঞান ল'ব লাগে, ইয়াতো পঢ়া নহয় জানো? যাকে লগ পোৱা যায় তেওঁলোকক ক'ব লাগে যে দুজন পিতা আছে, লৌকিক আৰু পাৰলৌকিক। দুখত পাৰলৌকিক পিতাকে স্মৰণ কৰে, এইজন পিতা এতিয়া আহিছে, অতিকৈ মৰমৰ শিৱ বাবা। শ্ৰীকৃষ্ণও সকলোৰে অতিকৈ মৰমৰ, কিন্তু শিৱ বাবা হৈছে নিৰাকাৰ আৰু শ্ৰীকৃষ্ণ হৈছে সাকাৰ। শ্ৰীকৃষ্ণক সকলোৰে পিতা বুলি কোৱা নহয়, তেওঁ হৈছে বিশ্বৰ মালিক। তেওঁকো গঢ়ি তোলোতাজন হৈছে শিৱ বাবা।
দুয়োগৰাকীয়ে মৰমৰ, কিন্তু দুয়োগৰাকীৰ মাজত বেছি মৰমৰ কোনজন? শিৱ বাবা বুলিয়েই ক'ব। শিৱয়ে শ্ৰীকৃষ্ণক এনেকৈ গঢ়ি তোলে, বাকী শ্ৰীকৃষ্ণই কি কৰে? একোৱে নকৰে। তম প্ৰধান আত্মাসকলক পিতাহে আহি কত প্ৰধান কৰি তোলে, গতিকে গায়নো তেওঁৰেই নহ'ব জানো? শ্ৰীকৃষ্ণটো হৈছে শিশু, তোমালোক সকলো পাৰ্বতী। শিৱ অমৰনাথে তোমালোকক কাহিনী শুনাই আছে, অন্য কোনো পাৰ্বতী নাই। অৰ্জুনো এজন নহয়, তোমালোক সকলো অৰ্জুন। দ্ৰৌপদীয়েও তোমালোক সকলোৱে হোৱা। সেয়া হৈছে দুখাসন, যিয়ে নাঙত কৰে তেতিয়া মিনতি কৰে, বাবা আমাক ৰক্ষা কৰা। বাবাই কয়, সন্তানসকল নাঙত কেতিয়াও নহ'বা। এনেকৈ দেখুৱাই নহয় যে দ্ৰৌপদীক নাঙত কৰি আছিল, তেতিয়া শ্ৰীকৃষ্ণই দ্ৰৌপদীক 21খন শাৰী দিছিল। এতিয়া 21খন শাৰী পিন্ধা হয় জানো? এয়াও যেন এক প্ৰকাৰৰ খেল দেখুৱায়। শ্ৰীকৃষ্ণই ওপৰৰ পৰা শাৰী দি থাকে, এতিয়া 21খন শাৰী কেনেকৈ পিন্ধিব? বাস্তৱত ইয়াৰ অৰ্থ হৈছে পিতাই নাঙত হোৱাৰ পৰা এনেকৈ ৰক্ষা কৰে যে তোমালোক 21 জন্মলৈ কেতিয়াও নাঙত হ'বলগীয়া নহয়। ভাল বাৰু, আজিৰ কাৰণে অতি মৰমৰ মধুৰ সন্তানসকলৰ প্ৰতি মাতা পিতা আৰু বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলক আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নম্বৰ ভিতৰি বাবা বাবা বুলি কৈ বাবাৰ সমান মধুৰ হ'ব লাগে, আত্মা অভিমানী হৈ থাকিব লাগে, পঢ়াৰ প্ৰতি পূৰা ধ্যান দিব লাগে। 2 অতিকৈ মৰমৰ পিতাক স্মৰণ কৰি পাৱন নিশ্চয় হ'ব লাগে, স্মৃতিৰ অগ্নিৰে বিকাৰৰ খাদ আঁতৰাই সঁচা সোণ হ'ব লাগে। বৰদান দিছে বাবাই, পাহাৰৰ দৰে পৰিস্থিতিকো এক বাবা শব্দৰ স্মৃতিৰে কপাহ কৰি তোলোতা সহজ যোগী ভৱ। পাহাৰৰ দৰে পৰিস্থিতিকো এক বাবা শব্দৰ স্মৃতিৰে কপাহ কৰি তোলোতা সহজ যোগী ভৱ। সহযোগী হ'বলৈ এটা শব্দ স্মৃতিত ৰাখা, মোৰ বাবা, বাছ। যিয়েই পৰিস্থিতি নহওক কিয়, হিমালয় পাহাৰতকৈও ডাঙৰ হওক, কিন্তু বাবা বুলি ক'লেই আৰু পাহাৰ কপাহ হৈ যাব। সৰিয়হ মজবুত আৰু কঠিন হয়, কপাহ কোমল আৰু পাতল হয়, গতিকে যিমানেই ডাঙৰ কথা হওক কিয় কপাহৰ দৰে পাতল হৈ যাব। জগতত লোকে দেখিলে ক'ব যে এয়া কেনেকৈ হ'ব, আৰু তোমালোকে ক'বা এয়া এনেকৈ হ'ব। বাবা বুদ্ধিয়ে প্ৰেৰণা পাব যে এনেকৈ কৰা এতিয়া সহজ হৈ যাব, এয়াই সহজ যোগী জীৱন। শ্লোগান, প্ৰেমৰ সাগৰত স্নেহত লীন হৈ থাকা তেতিয়া সদায় সমীপ সমান আৰু সম্পন্ন হোৱাৰ বৰদানী হৈ যাবা। প্ৰেমৰ সাগৰত স্নেহত লীন হৈ থাকা তেতিয়া সদায় সমীপ সমান আৰু সম্পন্ন হোৱাৰ বৰদানী হৈ যাবা। ঔম শান্তি।